हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल मैं RZK आपलोक RZK ट्यूटोरियल आज এই ভিডিওটোত আলোচনা কৰিম যে কম্পাৰ্টমেন্টাল এক্সামৰ ৰিজাল্টৰ ডেটৰ বিষয়ে হয় ফ্ৰেন্ড ৰিজাল্টৰ ডেট আহি গৈছে কম্পাৰ্টমেন্টাল এক্সামৰ তে যেকো ছাত্ৰ ছাত্ৰীয়ে কম্পাৰ্টমেন্টাল এক্সাম দিছে 2019 বৰ্ষৰ তেওঁলোকে ৰেগুলাৰ ষ্টুডেন্টৰ লগতে এইবাৰো এডমিশন ল'ব পাৰিব তো এইলৈ কোনো ধৰণৰ প্ৰবলেম নাই ৰিএডমিশন নোটিছটো আহি গৈছে মই নেক্সট ভিডিওত বুজাই দিম ৰিএডমিশন কেতিয়া হে কব আৰু কেতিয়াৰ পৰা স্টাৰ্ট হৈছে মই নেক্সট ভিডিওত বুজাই দিম এইটো ভিডিওত কম যে আপোনালোকৰ ৰিজাল্টটো কোন দিনা পাবলিশ হ'ব হয় ফ্ৰেন্ড ৰিজাল্টটো এই জুলাই মাহৰ শেষৰ দিনা পাবলিশ হ'ব যে 31 জুলাই তাৰিখে আপোনালোকৰ ৰিজাল্টসমূহ চাব পাৰিব যে অকল ছাত্ৰ ছাত্ৰীয়ে কম্পাৰ্টমেন্টাল এক্সাম দিছে তেওঁলোকৰ ভাবে এইটো ভাল খবৰ আৰু আজি 23 তাৰিখ তো আপোনালোকে 31 তাৰিখে আপোনালোকৰ ৰিজাল্টসমূহ পাই থাকিব আৰু তাৰ পিছতে এই ৰেগুলাৰ ষ্টুডেন্টৰ লগতে আপোনালোকো এডমিশন ল'ব পাৰিব তো ফ্ৰেন্ড আজিৰ ভিডিও মানে যদি ভাল লাগিছে নিশ্চয় ভিডিওটো লাইক কৰিবা আৰু আপোনালোকৰ ফ্ৰেণ্ডৰ লগত এতিয়াই শেয়াৰ কৰি দিয়ক থ্যাংক ইউ